তো নমস্কার বন্ধুসকল, বহুত দিন আপোনালোকৰ মাজলৈ একো ভিডিঅ' লৈ আহিব পৰা নাই, মানে তাৰ বাবে একদম দুঃখিত, মানে বহুত প্ৰব্লেম হৈ আছে মোৰ, সেইকাৰণে একো ভিডিঅ' চিডিঅ' মই লৈ আহিব পৰা নাই। এয়াই হ'ল আমাৰ গাঁৱৰ পৰিৱেশ, চব কি ধুনীয়া, এয়া পানী হৈ গ'ল আৰু, পানী পানী বানপানী। আৰু যি কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয় খেলপথাৰত এখন সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰা হৈছে, আৰু মই আজি মোৰ যিখন ই ৰিক্সা মই চোৱা বুলি এটা ভিডিঅ' বনাইছিলোঁ, সেই ৰিক্সাখন লৈ আহিছোঁ। তো চাওক জাগা চাওক না, কি ধুনীয়া জাগা, ইয়াতে হৈ আছে ফাংচন, ইয়াতে হ'ব, মই যাম ৰ'ব ভিতৰত আপোনালোকক একদম শেষলৈ একদম বঢ়িয়া যাওক। আজি হ'ল 17 মে মঙলবাৰ 2 জেঠ, আৰু আজি কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয় খেলপথাৰত এখন সাংস্কৃতিক সন্ধিয়াৰ আয়োজন কৰা হৈছে আৰু ৰাতি ইয়াতে হ'ব। এতিয়া মই আহিলোঁ মানে এনেই দেখালোঁ আৰু, ইয়াতে ৰাতি গোটেইখিনি দেখুৱাম আপোনালোকক। প্ৰিয়ংকা বৰালী আছে, সাংস্কৃতিক সন্ধিয়াৰ বিশেষ আকৰ্ষণ। কেইটামানত আৰম্ভ হ'ব? আমি 6 বজাৰ লগে লগে আমি আমাৰ অনুষ্ঠান আৰম্ভ কৰিম, আৰু বিশেষ কোনো নাই, আমাৰ অনুষ্ঠানত ডাইৰেক্ট মানে প্ৰিয়ংকা ভৰালীৰে গীতৰ শৰাই, কাৰণ বতৰৰ প্ৰতি লক্ষ্য ৰাখি আমি অনুষ্ঠানটো কিছু পৰিমাণে আমি কমাইছোঁ, কমাই মেলি আমি বিশেষ অনুষ্ঠান আৰু ৰখা নাই। তো মঞ্চখন দেখাই লৈছোঁ, ইখন মঞ্চ, ইফালে গেলাৰী নিচিনা চিষ্টেম, ষ্টেডিয়ামখন বনাই আছে ইফালে ষ্টেডিয়াম, এতিয়া কোনো নাই বাৰু, ৰাতি দেখাম আৰু চাব ভিডিঅ'টো। বেলেগ আৰু প্ৰগ্ৰেম নাই, অকল প্ৰিয়ংকা ভৰালী তেখেতে অকল গান গাব, আৰু বেলেগ প্ৰগ্ৰেম নাই ইয়াতে। সোনকালে হ'ব, 6টামানত আৰম্ভ হৈ যাব, তেনেহ'লে ৰাতিলৈ চাব ভিডিঅ'টো। আৰু এইখন ফাংচন চাৰ কাৰণে বহুত সুবিধা আছে, কিয় এই ষ্টেডিয়ামখন বনাই আছে নাই ইয়াতে ইউনিভাৰ্চিটিৰ, তো ইয়াৰ পৰা ধুনীয়াকৈ চাব পাৰিব, ইয়াতে বহি কিনে পুৰা চেৰি চেৰি বনাই দিছে এইবিলাক ষ্টেডিয়ামত, আৰামত চাব পাৰিব ইয়াৰ পৰা। বিগ ফেন, বঢ়িয়া বঢ়িয়া, বাহাতে দিন আঘাতে দি দিছোঁ, চাব আহিবি না, বঢ়িয়া। ইয়াতে ৰাতি আপোনালোকে চাব ভিডিঅ'টো শেষৰ ফালে, এই বোকা ডেন্স কৰিব, বোকা এইফালে ৰেডি কৰাই আছে, বোকা এইফালে বোকা চোকা আছে আৰু ডেন্স কৰিছে, পানী হৈয়ে আছে, এতিয়া বোকা ডেন্স কৰাৰ কাৰণে বহুত ভাল হ'ব। এইফালে ফাংচন আৰু ইফালে চক, বানপানীয়ে হৈ আছে আমাৰ ইফালে, সেই পানী হৈছেহে পুৰা, পাথাৰ ভৰ্তি পুৰা, ইফালে এইটো নদীটো এইটো যিটো দেখাই আছোঁ, আৰু এই সেইখন যি দেখাই আছোঁ আপোনালোকৰ, সেইখন মেডিকেল নতুনকৈ হৈ আছে, সেইখন মেডিকেল উদ্বোধনী হোৱা নাই, আৰু এইখন ইউনিভাৰ্চিটিখন এইফালে ইয়াতে হৈ আছে। তো এতিয়া ষ্টেজ টেজ বনাই আছে, এনেই অলপ চাই আহিলোঁ মই, আৰু এতিয়া চাই কিনে এনে আহিলোঁ ঘৰত যাম, এতিয়া ই ৰিক্সাখন থৈ কিনে আহি যাম আৰু, যিহেতু সোনকালে আৰম্ভ হ'বই আৰু, চ' এতিয়া যাই আছোঁ ঘৰক, গাড়ীখন থৈ আহিম। এতিয়া বৰ্তমান টাইম হ'ল 6:34, আৰু এয়া মই আহি পালোঁ, এতিয়া আহিব আৰু প্ৰিয়ংকা বা, এতিয়া দেখাই আছোঁ মই জনপ্ৰিয় গায়িকা প্ৰিয়ংকা ভৰালী ইতিমধ্যে আহি পাইছেহি, আৰু এয়া জিতু গোস্বামীয়ে তেখেতৰ কবিতা আবৃত্তি কৰি আছে। এতিয়া প্ৰিয়ংকা বা আহি পালে এইফালে, আৰু তেখেতে মঞ্চত যাব, এতিয়া অলপ ইয়াতে ৰেষ্ট ল'ব, ভাল লগত সকলোৱে এনেকৈ চেলফি লোৱাত ব্যস্ত, আপুনি দুটামান কথা কৈ দিব, আপোনাৰ ঘৰৰ পৰিচয়টো বহুতে নাজানে, আপোনাক সকলোৱে চিনি পায়, কিন্তু আপোনাৰ ঘৰ ক'ত, আপোনাৰ এইখিনি যদি অলপ কৈ দিয়ে। যোৰহাটত আপোনাৰ ঘৰ? হয়, আজিতো জেঠৰ 2 তাৰিখ, আৰু কিমানখন প্ৰগ্ৰেম আছে আপোনাৰ এইটো মাহত? 30 মেলৈকে আছে, আমাৰ টম ব্লকছে কিবা হিন্দীত কৰাৰ কাৰণে মাথা মাৰি আছে, তুমি হিন্দীত কৰবা, হিন্দীত বাইদেউ ক'ব, আমাৰ সভাপতিৰ ফটো উঠা বহুত ইচ্ছা, মোৰ ভিডিঅ' হে হ'ব দেই, মোৰ ভিডিঅ' বঢ়িয়া বঢ়িয়া বাইদেউ। সেইফালে আৰু মঞ্চ ৰেডি হৈ আছে পুৰা, প্ৰিয়ংকা বাই ইয়াতে বহি আছে, মানুহবিলাকে এনেকৈ চেলফি লৈ আছে, অলপমান পিছতে যাব ইয়াতে গান গাব, ইয়াতে বহি আছে বৰ্তমান, তো এনজয় কৰিম, বোকা ডেন্স কৰিম, চাই থাকিব আৰু ভিডিঅ'। আৰু এইফালে NKTV গাড়ীখনো আহি গ'ল, NKTV লাইভ হ'ব ইয়াতে, প্ৰিয়ংকা ভৰালীৰ গান লাইভ হ'ব। এইফালে প্ৰভু আহি গ'ল, আমাৰ কৃষ্ণগুৰু যিজন গুৰুজনো আহি গ'ল, আৰু মঞ্চত কিছু সময় পিছত যাবই প্ৰিয়ংকা বা। Yeah.
মরি গেলি ভাই রিক্স নালং অবস্থা নয় কি হয়েছে কি হয়েছে ইমান Oh,